এয়াৰ হোষ্টেজ কাট ব্লাউজটো আজি কাটি দেখুৱাম এইটো চাইজ মতে আপোনালোকে যদি কাটে মানে এইটো জোখমতে যদি কাটে গোটেই সমগ্ৰ ব্লাউজতে আপোনাৰ মানে প্ৰত্যেকটো চাইজতে এই পদ্ধতিৰে হৈ যাব থাৰ্টি টু বুলি পেলাই বেলেগ থাৰ্টি ছিক্স বুলি বেলেগ বা ফৰ্টি বুলি বেলেগ কোনো কথা নাই এইটো জোখত কাটিলে আপোনালোকৰ প্ৰত্যেকটো চাইজতে মিলি যাব ইয়াৰ আগত মই এটা এয়াৰ হোষ্টেজ কাট দিছিলোঁ কিন্তু সেইটো থাৰ্টি ছিক্স থাৰ্টি ফ'ৰ এনেকুৱা ধৰণৰ চাইজবোৰত মিলে আৰু বহুতৰে ধৰি লওক দেহৰ ভাগটো কিছুমানৰ ডাঙৰ থাকে তেতিয়া অকণমান অসুবিধা হৈ যায় কিন্তু এইটো মতে যদি আপোনালোকে কাটে তেতিয়া এয়া ৰোষ্টেজ কাটটো প্ৰত্যেক চাইজতে মিলিব এইয়া পোন্ধৰ ষোল্ল সেইখিনি ছেইম প্ৰচেছ মানে আমাৰ ফ্ৰণ্টটো ষোল্ল আৰু বেক চাইডটো পোন্ধৰ সেইখিনি ছেইম হয় আৰু এইটো মই থাৰ্টি ছিক্সত চিলাম গতিকে এনেকৈ চাব কাপোৰখন লোৱা পদ্ধতিটো গম পাইছেই নিশ্চয় এনেদৰে লৈ পেলাই এনেকৈ জুখিব পোন্ধৰ আৰু ষোল্ল ষোল্লটোত এনেকৈ চিণ্ডি দিব আৰু বাকী থাৰ্টি ছিক্স যিহেতু চিলাম ন চাৰিগুণ ছয়ত্ৰিছ দহ এঘাৰ দুই ইঞ্চি বঢ়াই লোৱাৰ লগে লগে নৰ লগত দুই যোগ হোৱাৰ লগে লগে এঘাৰ হৈ যায় মই ইয়াতে চাৰে এঘাৰ ল'ম বহুত বেছি মই নলওঁ কাৰণ নহ'লে ভিতৰত বহুত কাপোৰ থাকিলেও বেয়া যিহেতু মোৰ নিজৰ ব্লাউজ হয় এইটো গতিকে মই এনেকৈ প্ৰথমতে মই ইনাৰখন কাটিছো আপোনালোকে ইচ্ছা কৰিলে আহ প্ৰথমতে পিছটো কাটিব পাৰে এইয়া এইখিনি চাৰে এঘাৰ পুনৰ বাৰ জুখিব আপোনালোকে যাতে কতো ওখ মানুহ ইফাল সিফাল নহয় সেইটো লক্ষ্য ৰাখিব এইয়া চাৰে এঘাৰ এতিয়া এইখিনি কাটি লম এইটো পোন্ধৰ আৰু এইটো ষোল্ল ষোল্লটো পুনৰবাৰ চাব হিচাপটো বাৰে বাৰে ল'ব তেতিয়াই ভাল হয় এইয়া লৈ কাটি দিব এতিয়া বাকী জোখ খিনি আমাৰ ইয়াতে হব এইটো হিচাপত কাটিলে আপোনালোকৰ এইয়া এতিয়া বাকী জোখ খিনি চাব আপোনালোকে কেনেকে লওঁ কি কথা আগৰ জোখটো আমি চেছত লৈছিলোঁ আঢ়ৈ আৰু তিনি তেনেকৈও হয় কিন্তু কিছুমান দেহৰ ভাগ ডাঙৰ হ'লে অকণমান পানী ধৰা যেন হয় পিঠিখন বহুতে জনাইছে এইখিনি ল'ব আপোনালোকে চাৰে তিনি চাৰে তিনি আৰু এইখিনি ল'ব তিনি চাৰে তিনি আৰু তিনি এইখিনি ছয় এইখিনি আপোনালোকে যিমানখিনি কটা দিব বিচাৰে সেই অনুপাতে ল'ব দুই বা আঢ়ৈ ল'লেই বেষ্ট মই আঢ়ৈ দিছোঁ তাৰপিছত এই চেপটো ভাল আহিবৰ কাৰণে এইখিনি খুব ধুনীয়াকৈ এনেকৈ আঢ়ৈলৈকে দি ল'ব দি পেলাই এনেকৈ কাটি দিলে হ'ল আৰু এইখিনি আধা ইঞ্চ বাকীখিনি ছেইম থাকে খালি গম পালেই এইখিনি চাৰে তিনি এইখিনি তিনি ইয়াৰ পৰা তিনি এইখিনি এক এনেকৈ তিনিৰ পৰা একলৈ আৰু এইখিনি আধা ইঞ্চ লৈ এনেকৈ বেষাকৈ আহিলেই হ'ল চাই গলে আপোনালোকে বুজি পাব এইটো হৈছে আমাৰ বেক চাইডৰ দেখিলে ইয়াতে একো কৰিব লগা নাই যিহেতু পিঠিখন আমি ইমানখিনিয়ে দিম গতিকে ইয়াতে কৰিব লগা নাই আৰু যদি কোনোবাই অকণমান বেছি কটা পিন্ধো বুলি ভাবে অকণমান বেছিকৈ কটা দিবও পাৰে কিন্তু আপোনাৰ লগে লগে এইটো হ'ল এতিয়া আপোনাৰ ফ্ৰণ্টৰ কামখিনি কৰিম ফ্ৰণ্ট চাইডৰ কামখিনি কৰিবৰ কাৰণে এইটো মই ভিন এক দিম ফ্ৰণ্টৰখিনি ইয়াৰ পৰা ছিক্স ছিক্সত চিন দিব দি ভিন দিবৰ কাৰণে এই বস্তুখিনি এনেকৈ আহিলেই হ'ল ফিনেকটো দি দিলো দি পেলাই এতিয়া বাকী জোখমাখিনি আমি কৰিম এই দীঘলটো বাৰৈ ল'ব লাগিব যিহেতু আমি ড্ৰা কাটে কৰিম আজাল টানি লব এইখিনি আঢ়ৈ দুই আৰু আধা ছেম এইখিনি ছয় আৰু এইখিনি তিনি এইখিনি এক তিনিৰ পৰা একলৈ আৰু আপোনাৰ ছয়ৰ পৰা আঢ়ৈকে খুব ধুনীয়াকে এনেকৈ কাটি ললে বেক চাইডটো হ'ল এইখিনি হ'ল এতিয়া কটৰিটো আমি তাৰ আগত মই হাতখন উলিয়াই ল'ম যিহেতুকে কাপোৰ আমাৰ কম থাকে হাতখন আপোনালোকে যিমান দীঘল কৰে সেই অনুপাতে উলিয়াই ল'ব খালী ওপৰ চাইডটো বন্ধ হ'ব লাগিব এইয়া মই চাৰে দ লৈছো যিহেতু মই দ কৰিব বিচাৰিছো গতিকে অকণমান বঢ়াই লৈছো চিলনিত যাবৰ বাবে যিখন কান্ধ আছে আমাৰ সেইখন আমি পাৰি দিম কান্ধখন সদায় পাৰোতে কিন্তু বেঁকাকে নাপাৰিব এনেকে চিধাকে পাৰিব সেইটো মই বাৰে বাৰে কৈছো আৰু একদম মূৰৰ পৰা আনিব যিহেতু জোখটো আমি মূৰৰ পৰাই দিছিলো এইয়া তাৰপিছত এইখিনি অকণমান এনেকৈ দক হৈ দিব দহকৈ কিমান দিব এক ইঞ্চি ডিচটেঞ্চত দিলেই হ'ল তিনিমানৰ পৰা এনেকৈ অকণমান বেকাকৈ আনি দি দিব আৰু শকত কিন্তু নিজৰ মতে মোৰ পাছ গতিকে দুই ইঞ্চি ভৰাই মই সাতশ দিছো নহ'লে বহুত বেছি কাপোৰ ভিতৰত থাকিলেও বেয়া লাগে দেখিবলৈ এইয়া কাটোতে এনেদৰে কাটিব নহ'লে হাতখন চুটি হৈ গ'লে বেয়া হ'ব নহয় হৈ গল এতিয়া আমি কটৰিটোৰ কাম কৰিম এইটো ইনাৰ যিহেতু আমাৰ এভেইলেবল থাকে সেইবাবে আমি প্ৰথমতে ইনাৰখনে কাটিব লাগে তেতিয়া আমাৰ কাপোৰটো কমি নাযায় ব্লাউজ পিচটো প্ৰথমত নকটাই ভাল এনেকৈ পাৰি ল'ব এইখিনি যেনেকৈ আছে তেনেকৈ দিলে এইখিনি এক তিনিমানলৈকে তাৰ পৰা এনেকৈ বঢ়াই দুই এই বস্তুটো ইয়াতে এনেকৈ ৰাখিব তলৰখিনিও দুই দুই মই জুখি দেখুৱাইছো এবাৰ তথাপিও এইখিনি এক এইখিনি এক এইখিনি এক এইখিনি দুই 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 তললৈ দুই দুই এইমতে কটৰীটো বঢ়াব যিহেতু মই নৰ্মেল ব্ৰাকাটত কৈছোঁ সেইবাবে মই ইমানখিনি বুজাই থকা নাই বুজি পাইছেই যিহেতু কটৰীটোৰ কথাটো চেণ্ডিয়াতকৈ সদায় অকণমান ডাঙৰকৈ কাটিব এতিয়া তিনি তিনি ইঞ্চি লৈ এনেকে ভাজ কৰি দিব ভাজ কৰি এইখিনি আধা ইঞ্চিকে কম অলপ এইখিনি আধা ইঞ্চিও দিব পাৰে বেকাকে আনিলে হ'ল কাটি দিব খাল হেৰাই নাযায় উলটি যায় গোটেইটো বেয়া হৈ যাব এই পদ্ধতিৰে কাটিব এয়া ষ্টেজ কাটটো খুব ধুনীয়া হব কোনো বেমেজালি নাপায় আৰু মোক জনাব মই বাৰু মেইন পিচটো পাৰি কটাটো দেখুৱাম কেনেকে কাপোৰটো কমতে হয় এয়া